Hello everyone, kene khobor apnalukor kalpana matai vlogs ar oineti video le apnalukok sokoluke swagatam janaisu akha koru apnaluke hokolue bhale kukole ase aru moyo bhale asu. So guys mane amar joa kali mane horiho mara nohol, so aji maribole ulaise. So moy etia potharot jabule ulaisu mane phato khua nai aji mane hibo puja. আজি মানে শিব পূজাও, তো মায়ে মানে মন্দিরত যাব, আগতে মানে পথারত গৈছে, তো মোৰ মানে অসুবিধা হৈছে, তো মই যাব নৰিম মন্দিরত, তো মই এতিয়া পথারত যাবলৈ উলাইছো, মানে ৰাতিপুৱা ভাত খোৱা নাই আজি, সো চাই থাকিলে হল আপোনালোকে, এছ অফ ফ্ৰেণ্ডছ মই মানে সাইকেলেদি যাবলৈ উলাইছো, মানে সাঙলি লৈছো, সাইকেলত আলাই ললো মানে হেতিয়া মই যাবলৈ উলালো. So guys, এতিয়া মই মানে পথৰত আহি পালো আৰু মই এতিয়া মানে হাত দিখল সলা পিন্ধি লৈছো মানে বহুত ৰদ দিছে এয়া সব হৰিহো মাৰি আছে এতিয়া মোটামুটি হৰিহো মাৰা হৈছে এইয়া অলপ আছে ইখিনি আৰু মাৰিব এতিয়া আমাৰ হৰিহো মাৰা হল ইহতে মানে অলপ ৰেষ্ট লৈছে ইয়া চাও ইয়া চাও আমাৰ মাই মানে হৰিহো কিনি এনেকৈ চালি আছে মানে লাষ্টৰ থকাখিনি এনেকৈ মানে মেচিনত দি দিছে ইয়া চাও বহুত কষ্ট হয় মানে এনেকৈ মানে এখন লাৰি থাকিব লগা হয় সো গাইজ এতিয়া আমাৰ মানে হৰিহো মাৰা হল এতিয়া আমি মানে সকলোৱে চাহ খাই আছোঁ মই মানে এনেকৈ চাহ খাই আছোঁ মানে মানুহ বহুত আছে এইকাৰণে মই মানে ভইচ ডাবিং দিব লগা হৈছে উপায় নাই এইটো কোনি পথাৰত কি আইছা পথাৰ কি আইছা মুখখান দেখোন একদম বাৰে লেতেৰা হৈছে বৌৱে কি কৰবা আহিছে পথাৰত কি পথাৰত কি আহিছো ইয়া চাওক ফ্ৰেণ্ডছ আমাৰ গুলুই মানে পথাৰত আহি চাহ খাই আছে না গলো টেচা খাই দিখা দে চাহ খা টেচা খা মিঠা না এতিয়া আমি সৰিহোখিনি ভৰাই ঘৰত নিবলৈ ওলাইছোঁ মায়ে মানে ভৰাই আছে ইয়া চাওক এতিয়া আমাৰ সৰিহোখিনি ভৰোৱা কমপ্লিট হ'ল এতিয়া আমি নেটখন মানে ভালকৈ জাপি ল'ম তাৰপিছত ঘৰত লৈ যাম আৰু ইপিনে ভণ্টিও আহিছে গ'লোঁ আৰু ভণ্টি মানে খেলি আছে এনেকৈ এতিয়া মায়ে আৰু হাজবেণ্ডে মানে নেটখন ভালকৈ মানে জাপি আছে ইয়া চাওক গ'লোঁ আৰু পিকু মানে খেলি আছে পথাৰত আহি সো গাইজ এতিয়া আমি মানে পথাৰৰ পৰা ঘৰত আহি পালোঁ সো আমাৰ এতিয়া মানে সৰিহো কিমান ওলাইছে আপোনালোকক দেখাম মই সো চাই থাকিলে হ'ল ইয়া চাওক মানে দুৱাৰ মুখতে থৈছোঁ ইয়া চাওক কিমান ওলাইছে সাত বস্তা ওলাইছে কি খবৰ তোমাৰ ভাত খালি কি আঞ্জা আৰু আৰু মাছ কি খবৰ পথাৰত গৈছিলো না আমি ইয়া চাওক এইখিনিয়ে ওলাইছে সৰিহো সাত বস্তা হৈছে ওপৰত উঠাই থৈ দিছে এনেকৈ সো গাইজ মই মানে এতিয়া পথাৰৰ পৰা আহি মানে ভৰি হাত ধুই লৈ চাফা চুফা হৈ মানে খিচাৰি বনাবলৈ ওলাইছোঁ মানে যিহেতু আজি মানে শিৱৰাত্ৰি পূজা
যেহেতু আজি মানে শিব পূজা, তো আজি খিচাৰি খাব লাগিব। খিচাৰি বনাবলৈ ওলাইছোঁ মই এতিয়া। সো মই কি কি কাটি লৈছোঁ আপোনালোকক দেখাম। মই চাওক ফ্ৰেণ্ডছ, দালি ধুই লৈছোঁ মই, মুগ দালি আৰু মচুৰ দালি। মানে আমাৰ মচুৰ দালিৰ লগত মুগ দালি মিক্স কৰা আছিলে দালি, তো এক্সট্ৰা দালি নাছিলে, তো সেইটোকে দিব লাগিব আৰু। আৰু বিলাহীও লৈছোঁ এটা, আৰু ইপিনে আলু, স্কচ আৰু বান্ধাকবি, ওলকবি আৰু অমিতা আছে, আৰু পিঁয়াজ কাটি লৈছোঁ, আৰু সয়াবিনো দিম। মানে গাইছ, মানে ঘৰত সয়াবিন আনা নাছিলে, তো এতিয়া হাজবেণ্ডে মানে সয়াবিন আনিবলৈ গৈছে দোকানত। মানে খুৰাহঁতকো দিম, মানে খুৰাহঁতৰো বনাব ইয়াতে একেলগে, আৰু মানে ময়ে বনাম। ইহঁতৰ মানে বনাবলৈ ওলাইছিলে খুৰীয়ে, মই কৈছোঁ বনাব নালাগে, আমাৰ পৰাই নিব পাৰিব বুলি কৈছোঁ, চ' এতিয়া নবনায় আৰু। এতিয়া মই বনাবলৈ ওলাইছোঁ, তেল দি লৈছোঁ আগতে। মানে সয়াবিন আনিব যোৱা মানে সয়াবিন পাহৰি আহিলে, মটৰ আৰু গাজৰহে আনিলে। আমাৰ ঘৰত মটৰ আছিলে, ছিঙিবলৈ সময় পোৱা নাই, তো অলপ কিনি আনিছে। চাওক এতিয়া মানে ঢালি দিছোঁ মই একেলগে। এতিয়া মই খিচাৰিখিনি অলপ ভাজি লৈ মানে তেল দিছোঁ। এয়া চাওক, এয়া চাওক আমাৰ মানে মুৰ্গী পোৱালিও হৈছে। এয়া চাওক, 16টা আছিলে, 6টা মৰিছে, 10টা আছে এতিয়া। এতিয়া খিচাৰিখিনি মানে উতলাহি আছে। এয়া চাওক, এয়া চাওক ফ্ৰেণ্ডছ, মোৰ মানে খিচাৰিখিনি হৈ গ'ল, ইমান ভাল হৈছে, কালাৰো ভাল হৈছে। এতিয়া মই খিচাৰিখিনি মানে চৌকাৰ পৰা নমাই আনিলোঁ। এয়া চাওক কেনেকুৱা হৈছে। গাইছ, মই মানে খিচাৰি টিচাৰি বনাই কিনে খালোঁ, খাই মানে এতিয়া আৰু পথাৰত আলু তুলিবলৈ যাবলৈ ওলাইছোঁ। পানী লৈছোঁ মই। চ' গাইছ, মই মানে খিচাৰি টিচাৰি খাই কিনে এতিয়া আৰু পথাৰত আহিলোঁ মানে আলু তুলিবলৈ। মায়ে মানে মোৰ অলপ আগত আহিছে, তো মই এতিয়াহে আহিলোঁ। এয়া চাওক, মায়ে মানে অকলে আলু তুলি আছে, এতিয়া ময়ো তোলোঁ। চ' চাই থাকিলে হ'ল আপোনালোকে। এয়া চাওক, মায়ে মানে এইখিনি আলু অকলে তুলিছে। এয়া চাওক, এই বস্তা হ'ব আৰু। ইপিনে আমাৰ গলু, পিকু, মিচু খেলি আছে। এয়া চাওক, পথাৰত নাচি আছে তিনিজনে। এতিয়া আলু তোলা হ'ল, এতিয়া আমি ঘৰত যাবলৈ ওলাইছোঁ, মানে ঘৰত যায়ে আছোঁ। এক বস্তা মাত্ৰ তুলিলোঁ, কালি তুলিম আৰু। এতিয়া আমি ঘৰত যাই আছোঁ, গধূলি হ'ল, এতিয়া ঘৰত যাই গা পা ধুম, গা পা ধুই অলপ ফ্ৰেছ হৈ ল'ম। চ' গাইছ, এতিয়া মই মানে পথাৰৰ পৰা আহি গা পা ধুই লৈ মানে ফ্ৰেছ হৈ ল'লোঁ। এতিয়া মই চাহ খাবলৈ ওলাইছোঁ, মানে বিচনাতে বহি আছোঁ। আমাৰ ওচৰতে মানে শিৱ পূজা হৈছে, তো অলপ হাল্লা হৈ আছে, মানে এলাউন্স কৰি আছে, কিবা প্ৰগ্ৰাম আছে। চ' আজি বহুত ভাগৰ লাগিছে গাইছ। চ' এতিয়া মই মানে চাহ খাই অলপ ৰেষ্ট ল'ম। চ' গাইছ, আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব ফ্ৰেণ্ডছ, লগতে বেল আইকনটো প্ৰেছ কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ ছ' মাছ গাইছ, বাই বাই।
কল্পনা